অচিৰে ব্ৰহ্মপুত্ৰ নদীত চলিব হাইড্ৰলিক এছেছমেণ্ট। গংগাৰ দৰেই ব্ৰহ্মপুত্ৰক অধ্যয়নৰ পোষকতা ৰাজ্যিক উদ্ভাৱন আৰু ৰূপান্তৰ আয়োগৰ উপাধ্যক্ষ তথা প্ৰাক্তন সাংসদ ৰমেন ডেকাৰ। আই আই টি গুৱাহাটীক হাইড্ৰলিক এছেছমেণ্টৰ দায়িত্ব লোৱাৰ আহ্বান ৰমেন ডেকাৰ। ব্ৰহ্মপুত্ৰ অধ্যয়নৰ বাবে প্ৰয়োজনীয় ধন আয়োগে যোগান ধৰিব বুলিও কয় প্ৰাক্তন সাংসদ ৰমেন ডেকাই। কামৰূপ জিলাৰ চাংচাৰিত আই আই টি গুৱাহাটীয়ে নিৰ্মাণ কৰা পানী পৰিশোধন প্ৰকল্প উদ্বোধন কৰি এই আহ্বান জনালে উপাধ্যক্ষগৰাকীয়ে। জালুকবাৰী সমষ্টিৰ প্ৰায় 200 পৰিয়ালক আৰ্চেনিক আৰু ফ্লৰাইড মুক্ত পানী যোগানৰ বাবে আই আই টি গুৱাহাটীয়ে নিৰ্মাণ কৰিছে এই অভিলাষী প্ৰকল্পটি। নাই, ব্ৰহ্মপুত্ৰৰ হাইড্ৰলজিটো এতিয়ালৈকে ভালদৰে ছাৰ্ভে হোৱা নাই, আৰু যেতিয়ালৈকে হাইড্ৰলজি ছাৰ্ভেটো নহয় তেতিয়ালৈ ব্ৰহ্মপুত্ৰ খনন কি ধৰণে হ'ব, ব্ৰহ্মপুত্ৰ চিল্টেশ্যনটো যিটো মানে পলস জমা হয় সেইটো কেনেকৈ বন্ধ কৰিব পৰা যায় আৰু ব্ৰহ্মপুত্ৰৰ পানী কেনেকৈ ইউজ কৰিব পৰা যায় সেই সম্ভৱ বিজ্ঞানসন্মত নহয়। সেইকাৰণে এটা হাইড্ৰলজিকেল ষ্টাডি দৰকাৰ আছে আৰু এইটো আজি আমি আই আই টি গুৱাহাটীক কৈছোঁ, যদি তেওঁলোকে এই ব্ৰহ্মপুত্ৰখন ছাৰ্ভে কৰে শদিয়াৰ পৰা ধুবুৰীলৈকে, তাত যিটো দৰকাৰী খৰচ হ'ব সেই খৰচটো আমি ষ্টেট ইনোভেশ্যন আৰু ট্ৰেন্সফৰ্মেশ্যন আয়োগৰ পৰা আমি বহন কৰিম বুলি তেখেতক।